নিয়ন্ত্রণ পরিষদৰ উদ্বেগজনক তথ্য ভয়াবহভাৱে প্ৰদূষিত হৈছে গুৱাহাটীৰ বায়ুমণ্ডল বিগত প্ৰায় দুসপ্তাহ ধৰি গুৱাহাটীৰ বায়ু প্ৰদূষণৰ সূচাংক অতি বেয়া অৰ্থাৎ 350ৰ পৰা 360লৈ বৃদ্ধি পাইছে বিশেষকৈ বিগত শনিবাৰৰ পৰা বায়ুমণ্ডলৰ মান 350ৰো অধিক হৈছে ইফালে 16 জানুৱাৰীত এই মানে 420 অতিক্ৰম কৰি ৰেকৰ্ড কৰিছে 16 জানুৱাৰীত ভাৰতৰ সৰ্বাধিক প্ৰদূষিত স্থানৰ ভিতৰত গুৱাহাটীয়ে চতুৰ্থ স্থান লাভ কৰিছে আৰু আজি পুৱা 8 বজালৈকে গুৱাহাটীত ইকিউআই 341 এই প্ৰদূষণৰ লগে লগে একাংশ সংবেদনশীল লোকে স্বাস্থ্যৰ ক্ষেত্ৰত ইয়াৰ প্ৰভাৱ অনুভৱ কৰিব পাৰে আনকি সুস্থ ব্যক্তিয়েও এনে পৰিৱেশত উশাহ নিশাহ লোৱাটো সুবিধা অনুভৱ কৰিব পাৰে ডিঙিত বিষ অনুভৱ কৰিব পাৰে বৰ্তমান গুৱাহাটী বায়ুমণ্ডলত বায়ুৰ কণা অৰ্থাৎ PM10 আৰু 145ত আছে যিটো যিমানবোৰ স্তৰত অস্বাস্থ্যকৰ আৰু গুৰুতৰ আনহাতে PM2.5 মাইক্ৰমিটাৰতকৈ কম ব্যাসৰ শ্বাস ল'ব পৰা প্ৰদূষণৰ কণা যিবোৰ হাওঁফা আৰু তেজত প্ৰৱেশ কৰিব পাৰে যাৰ ফলত স্বাস্থ্যজনিত গুৰুতৰ সমস্যাৰ সৃষ্টি হয় গুৱাহাটীৰ AQI 400ৰ ওপৰলৈ গ'লে ই বিপদজনক হিচাপে চিহ্নিত হ'ব ইফালে গুৱাহাটীৰ ভিতৰত সৰ্বাধিক প্ৰদূষিত স্থান হিচাপে চিহ্নিত হৈছে পাণবজাৰ বলেন আছে আমাৰ সৈতে এই খণ্ডপাত আমাক আৰু অধিক জনাব বলেন এটা অনুমান কৰি থকা হৈছিলে যে গুৱাহাটী মহানগৰীৰ প্ৰদূষণৰ ওপৰত এটা অনুমান কৰা হৈছিলে যে বায়ু প্ৰদূষণ বৃদ্ধি পাইছে কিন্তু সেয়াই যেন তথ্য সহকাৰে প্ৰমাণিত হৈছে যে গুৱাহাটী প্ৰদূষণ হৈছে আৰু যিহেতু যি ধৰণে মাত্ৰা এতিয়া দেখিবলৈ পোৱা গৈছে সৰ্বাধিক আনকি ৰেকৰ্ড কৰা বুলিয়ে ক'ব পাৰি সোমবাৰে গতিকে এই যি বাতাৱৰণ এই যি বায়ুমণ্ডলৰ যিটো যি প্ৰদূষণ যাৰ ফলত বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হ'ব পাৰে লোক বিশেষকৈ শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হ'ব পাৰে এই গোটেই কথাখিনি যিখিনি তথ্য আমাৰ হাতত আহি পৰিছে আপোনাৰ পৰাও আমি সবিস্তাৰে জানিব বিচাৰিম হয় শেহতীয়া ডিচেম্বৰ মাহৰ পৰা যদি চোৱা হয় তেতিয়াহ'লে যথেষ্ট অৱনমিত হৈছে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ যি তথ্য সেই তথ্য অনুসৰি দেখিব পোৱা গৈছে যে দিল্লী বা অন্যান্য কেইবাখনো ৰাজ্যতকৈ যদিও বা কম তথাপি দেখিবলৈ পোৱা গৈছে যে চতুৰ্থ স্থানত থকাটোৱে আচলতে সূচাইছে যে কি ধৰণৰ আচলতে বায়ু প্ৰদূষণ হৈছে পূৰ্বতেও আচলতে আছে যে দেখিব পোৱা যায় যে নৱেম্বৰ মাহৰ পৰা প্ৰায় এপ্ৰিল মাহলৈকে এই সময়খিনিত যথেষ্ট পৰিমাণে বায়ু প্ৰদূষিত হয় আৰু বায়ু প্ৰদূষণ হোৱাৰ মূলতঃ হৈছে ধূলিকণা বা অন্যান্য আচলতে কেমিকেলজাতীয় যিখিনি আচলতে তাত প্ৰদূষিত হয় সেই প্ৰদূষণৰ মাত্ৰাই আচলতে বৃদ্ধি হয় কিন্তু দেখিব পোৱা গৈছে যে পূৰ্বৰ তুলনাত এই বছৰ কিন্তু যথেষ্টখিনি প্ৰদূষণৰ মাত্ৰা বৃদ্ধি হোৱাৰ উদ্বেগজনক তথ্য প্ৰকাশ পাইছে আৰু তাৰ আঁৰত আমি কিছুদিন পূৰ্বে অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ তৰফৰ পৰা কথা পাতিছিলোঁ তেতিয়া আমি সেই বিষয়াসকলে অৱগত কৰাইছিল যে বিশেষকৈ গুৱাহাটী মহানগৰীত চলি থকা কনষ্ট্ৰাকশ্যনমূলক কামসমূহৰ বাবেই আচলতে এইসমূহ প্ৰদূষণৰ মাত্ৰা অধিক বৃদ্ধি পোৱা বুলি তেখেতসকলে উল্লেখ কৰিছে আৰু বিশেষকৈ যদি সেই স্থানসমূহ চোৱা হয় তেতিয়াহ'লে মাজভাগ অৰ্থাৎ মহানগৰীৰ পাণবজাৰ সেই অঞ্চলত বিশেষভাৱে প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে আৰু যদি চোৱা হয় তেতিয়াহ'লে পাণবজাৰৰ ওচৰে পাঁজৰে থকা স্থানসমূহত ইতিমধ্যে কনষ্ট্ৰাকশ্যনৰ সেই কামসমূহ যদি চোৱা হয় কাছাৰীৰ সেই মূল স্থানত এই মুহূৰ্তত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে ঠিক ক্ষেত্ৰত দেখিব পোৱা গৈছে যে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ সেতু নিৰ্মাণৰ কামৰ যি মাছখোৱা সেই অঞ্চলত চলি থকা দেখিব পোৱা গৈছে গতিকে এনে কেতবোৰ কামৰ যি নমুনা দেখিব পোৱা গৈছে কিন্তু প্ৰশ্ন হৈছে যে এই প্ৰদূষণৰ মাত্ৰা বৃদ্ধি হোৱাৰ সমান্তৰালভাৱে চিকিৎসকৰ তৰফৰ পৰাও ইয়াত যথেষ্টখিনি মতামত আছে আৰু সেই অনুসৰি বিশেষভাৱে শ্বাস প্ৰশ্বাসজনিত স্কিনৰ সমস্যা এই সমস্যাসমূহে দেখা দিব পাৰে বুলি কোৱা হয় গতিকে এই কেতবোৰ সমস্যা যদি চোৱা হয় তেতিয়াহ'লে পোৰ গুৱাহাটীৰ আজি যদি ষ্টেটাছ চোৱা হয় যথেষ্ট পোৰ অৰ্থাৎ সেই পৰ্যায় লাভ কৰিছে আৰু ভেৰি পোৰ যদি হয় তেতিয়াহ'লে এই মাত্ৰত মাত্ৰ কেইটামান সূচাংক বাকী যদি সেই পৰিসংখ্যা চুৱে গৈ তেতিয়াহ'লে ইয়াত কিছু বাধ্যবাধকতা আঁৰি কৰিব লাগিব অৰ্থাৎ যিসমূহ স্থানত কনষ্ট্ৰাকশ্যন চলি আছে সেইসমূহ নিৰ্মাণ কাৰ্য ততালিকে বন্ধ কৰিব লাগিব আৰু ঠিক একেদৰে যিসমূহ কাৰ্যত এই মুহূৰ্তলৈকে কাম চলি আছে সেইসমূহ সম্পূৰ্ণভাৱে বাউণ্ডাৰী দি তাত আৱদ্ধ কৰি ৰাখি তাৰ ভিতৰতে কাম কাজ চলাব লাগে গতিকে এনে কেতবোৰ নীতি নিৰ্দেশনা আছে কিন্তু সেই নীতি নিৰ্দেশনাসমূহ অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে কি ধৰণে আচলতে পালন কৰিবলৈ দিয়া হৈছে বা যিসমূহ তাত কাৰখানা বা যিসমূহ স্থানত কাম নিৰ্মাণ কাৰ্য চলি আছে সেইসমূহত সেইসমূহ গুৰুত্ব দিয়া হৈছে নে নাই তাক কিন্তু আটাইতকৈ প্ৰশ্নবোধক চিন হিচাপে থিয় হৈ পৰিছে কাৰণ বিভিন্ন ধন্যবাদ জনাইছো আপোনাক হয় গতিকে যিখিনি নিষেধাজ্ঞা আছে সেয়া মানি চলি আচলতে কাম কৰিছে নাই সেয়াও ডাঙৰ কথা কাৰণ গুৱাহাটীত যে বায়ু প্ৰদূষণ হৈছে তাৰ বিভিন্ন কাৰণ আছে আৰু বলেনি কোৱাৰ দৰে যিমানখিনি কনষ্ট্ৰাকশ্যনৰ কাম বৰ্তমান গুৱাহাটী মহানগৰীত চলি আছে গতিকে বায়ু প্ৰদূষিত হোৱাটো স্বাভাৱিক কথা গতিকে এই সময়ছোৱাত আচলতে কেনেধৰণৰ আচলতে নিষেধাজ্ঞা থাকিব লাগিছিলে কেনেকুৱা ধৰণে প্ৰদূষণ কণ্ট্ৰলৰ তৰফৰ পৰা যিখিনি নিয়ম থাকে সেই নিয়মবোৰ কিমান মানিছে কনষ্ট্ৰাকশ্যন কোম্পানীসমূহে সেই তাৰ ওপৰতো আচলতে গুৰুত্ব দিব লাগে যিয়ে নহওক কিন্তু গোটেই কথাখিনি যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ স্বাস্থ্যৰ কাৰণে কিন্তু অত্যন্ত হানিকাৰক হৈ পৰিছে এতিয়া এই গুৱাহাটীৰ বাতাৱৰণ